মাটিৰ দালালৰ ৰূপত এবাৰ চৰকাৰী বিষয়া হয় দিছপুৰ ৰাজচক্ৰ কাৰ্যালয় চলিল অভিযান আৰু এই অভিযানৰ পোহৰলৈ আহিছে যে কেনেদৰে দিছপুৰ ৰাজচক্ৰ কাৰ্যালয়ৰ এগৰাকী চৰকাৰী বিষয়া এনেদৰে মাটি দালালীৰ সৈতে জড়িত হৈ আছে দীৰ্ঘদিন ধৰি আৰু দিছপুৰ ৰাজচক্ৰ কাৰ্যালয়ৰ সহকাৰী উপপঞ্জক নিতুল চন্দ্ৰ দাস এই সমগ্র ভূমি কেলেংকাৰীৰ সৈতে জড়িত হৈ আছে আজিৰ দিনটোত নিতুল চন্দ্ৰ দাসৰ যিটো বাসগৃহ য'ত উজান বজাৰৰ বৰঠাকুৰ নার্সিং হোমৰ কাষতে আছে নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহটো এই বাসগৃহটোত দীৰ্ঘ সময় ধৰি ক্ৰাইম ব্ৰাঞ্চ আৰু লতাশিল আৰক্ষী অভিযান চলায় এই অভিযানত বহু তথ্য ইতিমধ্যেই আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আটকাধীন মাটিৰ দালালক লগত লৈ আৰু খুদ নিতুল চন্দ্ৰ দাসক লৈ আৰক্ষীয়ে চলা এই অভিযান আৰু এই অভিযানত বহুতো তথ্য পোহৰলৈ আহিছে যে কেনেদৰে এইটো বাসগৃহৰ পৰাই এখন মাটিৰ বজাৰ তেওঁ বহাই আহিছিল দীৰ্ঘদিন ধৰি আৰু য'ত মাটি কিনা বেচা কৰিছিল একাংশ দালাল চক্ৰৰ সৈতে মিলি নিতুল চন্দ্ৰ দাসে নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহটোত বহু চৰকাৰী নথি পত্ৰ লগতে কেইবাখনো ভলিউম বুক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে প্ৰিণ্টাৰ জব্দ কৰা হৈছে দুটাকৈ মোবাইল ফোন জব্দ কৰা হৈছে আৰু চৰকাৰী যি চিলমোহৰ যিসমূহ আচলতে কাৰ্যালয়ত ব্যৱহাৰ কৰিব লাগে সেইসমূহ তেওঁ ঘৰলৈ লৈ গৈছিল আৰু ঘৰত এনেদৰে এখন মাটিৰ কলা বজাৰ তেওঁ পাতিছিল আৰু য'ত এইসমূহ চৰকাৰী নথি পত্ৰ লগতে বহু সংখ্যক ফাইল ইতিমধ্যে উদ্ধাৰ কৰা হৈছে ভুৱা নথি পত্ৰও জব্দ কৰিছে আৰক্ষীয়ে আৰু দীৰ্ঘদিন ধৰি অনৈতিকভাৱে এনেদৰে এইটো বাসগৃহৰ পৰাই মাটিৰ এখন কলা বজাৰ তেওঁ চলাই আহিছিল য'ত ইতিমধ্যে বহু কেইগৰাকী দালালো ইয়াত জড়িত হৈ থকাৰ সম্ভাৱনাৰ কথা আৰক্ষীয়ে ইতিমধ্যে ব্যক্ত কৰিছে আৰু ইতিমধ্যেই যিহেতু এই অভিযান কালচোৱাত নিতুল চন্দ্ৰ দাসে বহুতো তথ্য ইতিমধ্যেই তেওঁ বিস্ফোৰক স্বীকাৰোক্তি প্ৰদান কৰিছে আৰু সেইসমূহৰ আঁত ধৰি এনেদৰে এতিয়া ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাই আছে আৰু ইতিমধ্যে 2.5 লাখ নগদ ধন নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহৰ পৰা জব্দ কৰা হৈছে আৰু ইতিমধ্যে যিহেতু জনাইছোঁ যে বহুকেইখন চাব ৰেজিষ্টাৰ ভলিউম বুক উদ্ধাৰ কৰা হৈছে নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহৰ পৰা আৰু কিমান দিন ধৰি আচলতে এনেদৰে এইখন কলা বজাৰ নিতুল চন্দ্ৰ দাসে একাংশ দালাল চক্ৰৰ সৈতে মিলি চলাই আহিছিল সেয়া এতিয়াও জানিব পৰা হোৱা নাই যদিও ইতিমধ্যে বহুকেইগৰাকী লোকে অভিযোগ আনিছে যে নিতুল চন্দ্ৰ দাসে কেনেদৰে বহু লোকক এনেদৰে ঠগি আহিছিল বা ধন আত্মসাত কৰি আহিছিল আৰু এই বাসগৃহৰ পৰাই তেওঁ চৰকাৰী এগৰাকী বিষয়া বুলি যিহেতু তেওঁ পৰিচয় যিহেতু পৰিচিত সকলোৰে মাজত গতিকে চৰকাৰী এগৰাকী বিষয়া হৈও ঘৰখনতেই তেওঁ এখন বজাৰ খুলি লৈছিল য'ত যিসমূহ তেওঁ কাৰ্যালয়ৰ নথি পত্ৰ আছিল সেইসমূহ তেওঁ ঘৰলৈ লৈ আহিছিল আৰু ঘৰৰ পৰাই এইখন মাটিৰ কলা বজাৰ মিলিছিল আৰু বহু লোক ইয়াত জড়িত হৈ থকাৰ সম্ভাৱনা আছে দীৰ্ঘ সময় ধৰি নিতুল চন্দ্ৰ দাসক জেৰা অব্যাহত ৰখা হৈছে আৰু তেওঁ বহুতো বিস্ফোৰক স্বীকাৰোক্তি ইতিমধ্যেই প্ৰদান কৰিছে যে কেনেদৰে এইখন বজাৰ তেওঁ মিলিছিল আৰু ইয়াত আৰু কোন কোন দালাল চক্ৰ জড়িত হৈ আছে